টেটৰ শিক্ষক নিযুক্তিৰ এটা অতি ভাল খবৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। আপোনালোকে ইতিমধ্যে অৱগত যে পোষ্ট গ্ৰেজুৱেট টিচাৰ আৰু গ্ৰেজুৱেট টিচাৰ ৰিক্ৰুইটমেণ্টৰ ক্ষেত্ৰত টেটকাৰ ৰিক্ৰুইটমেণ্ট টেষ্টৰ ক্ষেত্ৰত অনলাইন আবেদন প্ৰক্ৰিয়াসমূহ 21 অক্টোবৰৰ পৰা আৰম্ভ হ'ব, য'ত প্ৰভিঞ্চিয়েল ছেকেণ্ডাৰী স্কুলৰ ক্ষেত্ৰত গ্ৰেজুৱেট টিচাৰৰ বাবে 8004 পোষ্টৰ ক্ষেত্ৰত তেওঁলোকৰ বাবে এই টেষ্টটো হ'ব। এইবাৰ নতুনকৈ ওলোৱা গ্ৰেজুৱেট টিচাৰ মেথছৰ ক্ষেত্ৰত এজনী প্ৰাৰ্থীৰ ক্ষেত্ৰত তেওঁ যিটো এলিজিবিলিটি ক্ৰাইটেৰিয়া সেইটো হৈছে গ্ৰেজুৱেশ্যন আপোনাৰ মেথছত ডিগ্ৰী হ'ব লাগিব বা তেওঁলোকৰ পোষ্ট গ্ৰেজুৱেট হিচাপে তেওঁ অনাৰ্ছ মেথছত হ'ব লাগিব, পাছ কৰ্চ হিচাপে ফিজিক্স কেমেষ্ট্ৰি বা বায়'লজি থাকিলেও হ'ব, আৰু 50% মাৰ্ক থাকিব লাগিব, লগতে বি এড থাকিব লাগিব। আনহাতে যিসমূহ ইনষ্টিটিউট অসমৰ বাহিৰৰ ইনষ্টিটিউট কিন্তু অসমৰ চেণ্টাৰ আছে সেইবিলাকৰ ক্ষেত্ৰৰ পৰা গ্ৰহণ কৰা তেওঁলোকৰ ডিগ্ৰী চাৰ্টিফিকেট গ্ৰহণযোগ্য নহয়, কিন্তু কে কে এছ অ' ইগনো আইডলৰ পৰা গ্ৰহণ কৰা তেওঁলোকৰ ডিগ্ৰী এইখিনি গ্ৰহণযোগ্য হ'ব। কেণ্ডিডেটসকলে madhyamik.assam.gov.in-ৰ জৰিয়তে আবেদন কৰিব পাৰিব। এই অনলাইন আবেদন প্ৰক্ৰিয়া 21 অক্টোবৰৰ পৰা আৰম্ভ হৈ 15 অক্টোবৰলৈকে চলিব। মাল্টিপল এপ্লিকেশ্যন গ্ৰহণ কৰা নহয়। এক্সামিনেশ্যন ফিজটো দিয়া হৈছে আনৰিজাৰ্ভ কেটেগৰীৰ ক্ষেত্ৰত 500 টকা, OBC, MOBC, ST, হিল ST, প্লেইন SC, PWD, T-Type ক্ষেত্ৰত 350 টকা। আৰু যিসকল প্ৰাৰ্থী অলৰেডি গভৰ্ণমেণ্ট চাকৰি কৰি আছে তেওঁলোকে NOC উলিয়াব লাগিব, অৰ্থাৎ নো অবজেকশ্যন চাৰ্টিফিকেট উলিয়াব লাগিব। এই গুৰুত্বপূৰ্ণ কথাখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। ধন্যবাদ।